ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ। আজি আমি আলোচনা কৰিম দশম শ্ৰেণীৰ সাধাৰণ বিজ্ঞানৰ সপ্তম অধ্যায় নিয়ন্ত্ৰণ আৰু সমন্বয় কণ্ট্ৰল এণ্ড কোঅৰ্ডিনেশ্যন। তোমালোকৰ বাবে এই পাঠটো প্ৰস্তুত কৰি উলিয়াইছোঁ হিমাদ্ৰী বৰাই। আহা আমি এতিয়া পাঠটোৰ মাজলৈ যাওঁ। প্ৰথমতে আমি আলোচনা কৰিম জীৱ বা উদ্ভিদৰ চলন কাৰ্য আৰু বৃদ্ধিৰ পাৰস্পৰিক সম্পৰ্ক। এতিয়া তোমালোকৰ মনলৈ প্ৰথমতে অহা প্ৰশ্নটো হৈছে চলন কাৰ্য মানেনো কি? কেৱল এঠাইৰ পৰা আন এঠাইলৈ যোৱাই চলন কাৰ্য নে বৃদ্ধিও এক প্ৰকাৰৰ চলন কাৰ্য হ'ব পাৰে? এতিয়া এজোপা উদাহৰণস্বৰূপে আমি গছৰ কথা ল'ব পাৰোঁ। গছ এজোপা এঠাইৰ পৰা আন ঠাইলৈ গতি কৰিব নোৱাৰে, গতিকে উদ্ভিদৰ চলন কাৰ্য আছে নে নাই? এতিয়া কাষৰ ছবিখনত তোমালোকে দেখিবা যে এটা বীজ প্ৰথমতে অংকুৰণ হৈছে, তাৰপিছত শিপাৰ উৎপত্তি হৈছে, তাৰপিছত কাণ্ডৰ উৎপত্তি হৈছে আৰু ক্ৰমান্বয়ে তাৰ ফুল ফুলি পেলাই এজোপা পৈণত গছত পৰিণত হৈছে। গতিকে এটা বীজৰ পৰা সম্পূৰ্ণ গছ হোৱালৈকে বৃদ্ধিৰ যি পৰিক্ৰমা তাকে আমি উদ্ভিদৰ চলন বুলি ক'ব পাৰোঁ। যদিও উদ্ভিদে এঠাইৰ পৰা আন ঠাইলৈ গতি কৰিব নোৱাৰে, কিন্তু বৃদ্ধিয়ে হৈছে উদ্ভিদৰ চলন। আৰু প্ৰাণীৰ ক্ষেত্ৰত তোমালোকে জানা যে প্ৰাণী এঠাইৰ পৰা আন ঠাইলৈ গতি কৰিব পাৰে, খাদ্যৰ সন্ধানতে হওক বা নিজৰ পৰিৱেশৰ লগত নিজকে খাপ খুৱাই ল'বলৈ প্ৰাণী এঠাইৰ পৰা আন ঠাইলৈ চলন কাৰ্য কৰে। তাৰপাছত আহিছে যে চলন কাৰ্যৰ জীৱনৰ লগত তাৰ সম্বন্ধ কি। এতিয়া আমি এটা উদাহৰণ ল'ব পাৰোঁ। মেকুৰী এটা নিগনি দেখাৰ কাৰণে দৌৰিব পাৰে, অৰ্থাৎ এটা মাংসহাৰী জন্তুৱে যদি তৃণহাৰী জন্তু এটা দেখা পায় তেতিয়া চিকাৰৰ বাবে তাৰ পিছে পিছে দৌৰে। ইয়াৰ উপৰিও জীৱয়ে সিহঁতৰ পৰিৱেশৰ পৰিৱৰ্তনৰ কাৰণে নিজৰ সুবিধাৰ বাবে গতি বা চলন কৰে। পৰিৱেশ সাপেক্ষে সকলোবোৰ চলন ক্ৰিয়া সুচাৰুৰূপে পৰিচালিত হৈ থাকে। তোমালোকে এই কাষৰ চিত্ৰটোত দেখিছা যে এজোপা, আৰু এটা সৰু পৰীক্ষা তোমালোকে নিজৰ ঘৰতে কৰিব পাৰা, যদি এজোপা গছ ছাঁত ৰুই দিয়া যায় তেতিয়া দেখা যায় যে নতুনকৈ ওলোৱা শিপা বা কাণ্ড সদায় পোহৰৰ ফালে ঢাল খায়, অৰ্থাৎ পোহৰত উদ্ভিদে সালোকসংশ্লেষণ কৰে আৰু সেই প্ৰক্ৰিয়াৰ বাবে উদ্ভিদৰ নতুনকৈ ওলোৱা পাত আৰু কাণ্ড পোহৰৰ ফালে ঢাল খায়। গতিকে পৰিৱেশৰ লগত নিজকে খাপ খুৱাই ল'বলৈ প্ৰাণী বা উদ্ভিদে চলন কাৰ্য পৰিচালনা কৰে। পিছৰ ফটোখনত তোমালোকে দেখিছা যে আমাৰ চকুত যেতিয়া বেছিকৈ পোহৰ পৰে তেতিয়াহ'লে চকুৰ পতা জাপ খাই যায়। গতিকে অকল এঠাইৰ পৰা আন ঠাইলৈ যোৱাই নহয়, মাংসপেশীৰ সঞ্চালন, চকুৰ পতাৰ যি সঞ্চালন হৈছে সেয়াও হৈছে এক চলন কাৰ্যৰ উদাহৰণ। ইয়াৰ পাছতে আমি পঢ়িম যে পৰিৱেশৰ লগত কেনেকৈ চলন কাৰ্য কেনেকৈ জড়িত হৈ থাকে। আমি আগতেই তোমালোকক কৈছোঁ যে পৰিৱেশ ভেদে জীৱৰ চলন কাৰ্য কৰে, নিজৰ সুবিধাৰ বাবে পৰিৱেশৰ লগত খাপ খুৱাই জীৱৰ গতি বা চলন ক্ৰিয়া কৰে। এটা সৰু উদাহৰণ হয় তোমালোকে বুজি পাব পাৰিবা। যেতিয়া এটা শ্ৰেণীত কোঠাত পাঠদান কৰি আছে এজন শিক্ষকে, তেতিয়া ছাত্ৰ ছাত্ৰীসকলে অতি মনোযোগেৰে সেই পাঠদান গ্ৰহণ কৰে আৰু তেতিয়া শ্ৰেণীকোঠাত এটা সুশৃংখলতাবদ্ধ পৰিৱেশ এটা চলি থাকে। কিন্তু তেতিয়া আমাৰ যদি কোনোবা লগৰ ল'ৰা ছোৱালীৰ লগত কথা পাতিব মন যায় তেতিয়া আমি পৰিৱেশভেদে খুব সৰু সৰুকৈ কথা পাতোঁ। গতিকে কাষৰ ছবিখনত তোমালোকে দেখিছা যে কেনেকৈ সৰু ছোৱালীজনীয়ে ফুচ ফুটাই তেওঁৰ বান্ধৱীক কথা কৈছে। গতিকে পৰিৱেশভেদে জীৱৰ চলন ক্ৰিয়াৰ বেলেগ বেলেগ হয়। এতিয়া আমি এই চ্যাপ্টাৰটোত অধ্যয়ন কৰিম প্ৰাণীৰ স্নায়ুতন্ত্ৰ। তোমালোকে আগতেও শুনিছা যে নাৰ্ভাছ ছিষ্টেম আৰু এটা হৈছে উদ্ভিদৰ সমন্বয় কোঅৰ্ডিনেশ্যন ইন প্লান্ট। আমি এতিয়া বিশদভাৱে প্ৰাণীৰ স্নায়ুতন্ত্ৰৰ বিষয়ে অধ্যয়ন কৰিম। প্ৰাণীৰ স্নায়ুতন্ত্ৰ, স্নায়ুতন্ত্ৰ বুলি ক'লে আমি সকলোৱে বিভিন্ন তন্ত্ৰৰ নাম শুনিছোঁ, ৰেচনতন্ত্ৰ। আৰু এতিয়া আমি ইয়াতে পঢ়িম যে স্নায়ুতন্ত্ৰ কি হয়। আমাৰ দেহত স্নায়ুতন্ত্ৰ তিনিটা ভাগ থাকে। এটা হৈছে মস্তিষ্ক বা ব্ৰেইন, স্নায়ুৰজ্জু বা স্পাইনেল কৰ্ড, আৰু এইটো হৈছে স্নায়ু বা নাৰ্ভ। এতিয়া আমি সম্পূৰ্ণ পাঠটোৰ ভিতৰলৈ যোৱাৰ আগতে তোমালোকক মই আৰু এটা নতুন শব্দৰ লগত চিনাকি কৰি দিব বিচাৰিছোঁ, সেইটো হৈছে ৰিচেপ্টৰ বা সংগ্ৰাহী। এতিয়া কথা হৈছে কি, ৰিচেপ্টৰ বা সংগ্ৰাহী আমাৰ স্নায়ুতন্ত্ৰৰ লগত কেনেকৈ জড়িত হৈ থাকে। ৰিচেপ্টৰ মানে হৈছে সংগ্ৰাহী কিছুমান অংশ যিটো আমাৰ শৰীৰত পোৱা যায়, এনেকুৱা কিছুমান অংগ পোৱা যায় যিবিলাকক আমি সংবেদনশীল অংগ বুলি কওঁ। আমি সকলোৱে জানো যে আমাৰ শৰীৰত পাঁচটা সংবেদনশীল অংশ আছে, সেইকেইটা হৈছে চকু, কাণ, নাক, জিভা আৰু ছাল। যিবিলাক অংগৰ পৰা আমি বাহ্যিক পৰিৱেশৰ বাৰ্তা বা উত্তেজনাসমূহ গ্ৰহণ কৰিব পাৰোঁ তেনেকুৱাবিলাক অংগকে কোৱা হয় সংবেদনশীল অংগ, অৰ্থাৎ চেন্স অৰ্গেন। উদাহৰণস্বৰূপে চকুৰ পৰা আমি বাহিৰৰ জগতৰ বস্তুবিলাক দেখা পাওঁ, কাণৰ পৰা আমি বাহিৰৰ জগতৰ শব্দবিলাক শুনা পাওঁ, ছালৰ পৰা আমি কোনোবা এটা বস্তু গৰম নে ঠাণ্ডা সেই কথা গম পাব পাৰোঁ, আৰু জিভাৰ জৰিয়তে বস্তুৰ স্বাদ আমি গম পাওঁ, আৰু নাকৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ গোন্ধ ল'ব পাৰোঁ। গতিকে এই অংগবিলাকক ৰিচেপ্টাৰ অংগ বুলি কোৱা হয়, কিয়নো ইয়াৰ জৰিয়তে বাহিৰৰ বাৰ্তাসমূহ আমি আমাৰ শৰীৰত উপলব্ধি কৰিব পাৰোঁ।
এতিয়া এই যিবিলাক সংগ্রাহী অঙ্গবিলাকত ৰিসেপ্টৰ থাকে সেইবিলাক বিভিন্ন বিভিন্ন বেলেগ বেলেগ প্ৰকাৰৰ ৰিসেপ্টৰ থাকে। উদাহৰণস্বৰূপে চকুত থকা ৰিসেপ্টৰ অৰ্গেনক কোৱা হয় ফটো ৰিসেপ্টৰ, কাণত থকাবোৰক কোৱা হয় ফোনো ৰিসেপ্টৰ, ছালত থকাবোৰক কোৱা হয় থাৰ্মো ৰিসেপ্টৰ, জিভাত থকাবোৰক কোৱা হয় গেষ্ট্ৰিটোৰ ৰিসেপ্টৰ আৰু নাকত থকাবোৰক কোৱা হয় অলফেক্টৰী ৰিসেপ্টৰ। গতিকে এই বিভিন্ন প্ৰকাৰৰ ৰিসেপ্টৰ আমাৰ শৰীৰত থাকে। এতিয়া কথা হৈছে কি যে এই ৰিসেপ্টৰসমূহ আমাৰ স্নায়ুতন্ত্ৰৰ লগত কেনেকৈ জড়িত হৈ থাকে। স্নায়ুতন্ত্ৰৰ মুখ্য কাৰ্য হৈছে যে শৰীৰৰ বাহ্যিকভাৱে যিবিলাক আমি বাৰ্তা পাওঁ সেই উত্তেজনাসমূহ আমাৰ শৰীৰৰ মাজেদি পৰিচালিত কৰি মস্তিষ্কলৈ লৈ যোৱা আৰু সেই মস্তিষ্কৰ পৰা এটা আজ্ঞা লৈ পেলাই পুনৰ সেই অংগলৈ ঘূৰাই অনা। গতিকে এই ৰিচেপ্টৰসমূহ আমাৰ নাৰ্ভাছ ছিষ্টেমৰ লগত ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে। এতিয়া তোমালোকক মই ক'ম যে আমাৰ এই স্নায়ুতন্ত্ৰত কি কি প্ৰকাৰৰ কোষ থাকে। এতিয়া কথা হৈছে কি স্নায়ুকলা বা নাৰ্ভাছ টিচু বুলি আমি কওঁ, এই নাৰ্ভাছ টিচুবোৰ কিছুমান চেলৰ জৰিয়তে বা কিছুমান স্নায়ুকোষৰ জৰিয়তে গঠন কৰা হয়। স্নায়ুকোষ বুলি ক'লে কি বুজো? এতিয়া বাহ্যিক পৰিৱেশৰ সকলো বাৰ্তা বা উত্তেজনাসমূহ অনুভৱ কৰিবলৈ আমাৰ দেহত যিবিলাক বিশেষ কোষ থাকে সেই কোষবিলাককেই স্নায়ুকোষ বুলি কোৱা হয়। প্ৰথমতে আহা আমি আলোচনা কৰোঁ স্নায়ুকোষৰ গঠন কেনেকুৱা, কেনেকৈ স্নায়ুকোষ গঠিত হয়। তোমালোকে এই কাষৰ চিত্ৰটোত দেখিছা যে স্নায়ুকোষৰ প্ৰথমতে এটা অন্যান্য চেলৰ নিচিনাকৈ এটা স্নায়ুকোষৰ মুখ্য অংগ আছে যাক আমি কোৱা হয় কোষদেহ বুলি কোৱা হয়। অন্যান্য বেলেগ বেলেগ চেলৰ নিচিনাকৈ ইয়াৰ এটা নিউক্লিয়াছ আছে যিটো তোমালোকে দেখা পাইছা, তাৰ উপৰিও চাইটোপ্লাজম থাকে। কিন্তু অন্যান্য চেলতকৈ ই কিছু ক্ষেত্ৰত পৃথক, কাৰণ ইয়াৰ কিছুমান প্ৰবৰ্ধ থাকে যি অন্য চেলত নাথাকে। এই প্ৰবৰ্ধবোৰক কোৱা হয় ডেনড্ৰাইট। আৰু তাৰ উপৰিও এডাল দীঘলীয়া ফিলামেণ্টাছ প্ৰবৰ্ধ তোমালোকে দেখা পাইছা, সেইডালক কোৱা হয় এক্সন। গতিকে আমি ইয়াত প্ৰথমতেই ক'ব লাগিব যে স্নায়ুকোষৰ তিনিটা প্ৰধান ভাগ থাকে, সেইটো হৈছে কোষদেহ, ডেনড্ৰাইট আৰু এক্সন। আৰু এক্সনত এটা মায়োলিনযুক্ত আৱৰণীয়ে আৱৰি ৰাখে তাক, সেইটোৰ কাৰণে এক্সনক সহজে বেলেগ অংগৰ পৰা পৃথক কৰিব পাৰি মায়োলিনযুক্ত আৱৰণীখন থকাৰ কাৰণে। আৰু দুটা স্নায়ুকোষৰ মাজত অকণমান খালী ঠাই থাকে আৰু সেই খালী ঠাইটোৰ জৰিয়তে সেই বাৰ্তাসমূহ প্ৰেৰিত হয় ইটো স্নায়ুকোষৰ পৰা সিটো স্নায়ুকোষলৈ, আৰু যিখিনি খালী ঠাইক কোৱা হয় চাইনেপছ। এতিয়া আমি পঢ়িলোঁ স্নায়ুকোষৰ গঠন, তাৰপিছত আমি পঢ়িম যে স্নায়ুকোষৰ এই গঠনসমূহৰ যদি আমি পঢ়িলোঁ যে ডেনড্ৰাইট, এক্সন সেইবিলাকৰ কাম কি। এতিয়া তোমালোকক মই বুজাবলৈ চেষ্টা কৰিম কেনেকৈ স্নায়ুকোষৰ এক্সন আৰু ডেনড্ৰাইটে কাম কৰে। আগতে মই তোমালোকক কৈছিলোঁ যে আমাৰ দেহত কিছুমান ৰিচেপ্টৰ থাকে। ধৰা হওক আমাৰ ছালত এটা গৰম বস্তু আমাৰ ছালৰ সংস্পৰ্শলৈ আহিলে, গতিকে আমাৰ দেহত কিছুমান, মই তোমালোকক আগতেই কৈছিলোঁ যে কিছুমান ৰিচেপ্টৰ থাকে। ইয়াতে ধৰা হওক কিছুমান ৰিচেপ্টৰ আছে আৰু সেই ৰিচেপ্টৰবোৰৰ একদম কাষতে থকা ছালৰ একদম কাষতে এটা স্নায়ুকোষ আছে। চিত্ৰত দেখুৱাই স্নায়ুকোষটো ধৰা হ'ল ছালৰ একেবাৰে ওচৰতে আছে, আৰু যেতিয়া গৰম বস্তুটো সেই ছালত আমাৰ সংস্পৰ্শ হ'ল লগে লগে ৰিচেপ্টৰবিলাকে, যিটো মই তোমালোকক এতিয়া আঁকি দেখাইছোঁ, এই ৰিচেপ্টৰবিলাকে সেই বাৰ্তাটো গ্ৰহণ কৰিলে। লগে লগে ৰিচেপ্টৰসমূহৰ মাজত এটা ৰাসায়নিক বিক্ৰিয়াৰ সৃষ্টি হ'ল, আৰু এই ৰাসায়নিক বিক্ৰিয়াটোৰ ফলত আমাৰ দেহত কিছুমান ৰাসায়নিক বিক্ৰিয়াটোৰ সৃষ্টি হোৱাৰ লগে লগে এই ৰিচেপ্টৰবোৰৰ কাষতে থকা ডেনড্ৰাইটবিলাকত এটা বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি হয়। এই ডেনড্ৰাইটবিলাকৰ মাজত বৈদ্যুতিক প্ৰেৰণাৰ সৃষ্টি হয়, লগে লগে কি হ'ব, সেই বাৰ্তাটো বৈদ্যুতিক প্ৰেৰণাৰ ৰূপত ডেনড্ৰাইটে গ্ৰহণ কৰি পেলাই দেহকোষলৈ কঢ়িয়াই আনে, আৰু এই দেহকোষে এই বাৰ্তাটো ক্ৰমাত একজনলৈ কঢ়িয়াই নিয়ে আৰু একজনৰ মাজে মাজে গৈ পেলাই এই বাৰ্তাটো অন্যান্য স্নায়ুকোষলৈ যায়। এতিয়া এই বাৰ্তাটো যেতিয়া চাইনেপছ পাইগৈ, সেই চাইনেপছ পোৱাৰ পিছত আকৌ সেই বাৰ্তা চাইনেপছ পোৱাৰ লগে লগে একজনৰ শেষৰ প্ৰান্তত আৰু এটা কেমিকেল আকৌ চিক্ৰেট কৰে, আৰু সেই কেমিকেলটো চিক্ৰেট কৰাৰ লগে লগে আকৌ অন্যান্য স্নায়ুকোষৰ যি ডেনড্ৰাইট, তাৰ কাষতে লাগি থকা স্নায়ুকোষৰ যি ডেনড্ৰাইট, সেই ডেনড্ৰাইটে আকৌ সেইটো এটা সেই বাৰ্তাটো গ্ৰহণ কৰে আৰু তেনেকৈ আমাৰ মগজুলৈ এই বাৰ্তা প্ৰেৰিত হৈ থাকে। গতিকে তোমালোকে নিশ্চয় ধৰিব পাৰিলা কেনেকৈ ডেনড্ৰাইটে বাৰ্তা গ্ৰহণ কৰে আমাৰ ৰিচেপ্টৰৰ পৰাই হওক বা অন্যান্য স্নায়ুকোষৰ ক্ষেত্ৰত, কাষৰ স্নায়ুকোষৰ পৰা ডেনড্ৰাইটে বাৰ্তা গ্ৰহণ কৰে আৰু সেই বাৰ্তা একজনৰ মাজেদি কঢ়িয়াই নি অন্য স্নায়ুকোষলৈ লৈ যায়। গতিকে আমি ইয়াতে দেখিলোঁ যে স্নায়ুকোষৰ প্ৰধান ভাগকেইটা এক্সন, ডেনড্ৰাইট আৰু কোষদেহ, আৰু তেনেকৈ তেওঁলোকে কেনেকৈ কাম সমাধান কৰে। এতিয়া এটা কথা তোমালোকে সদায় মনত ৰাখিবা যে স্নায়ুকলা আৰু পেশীকলাৰ দ্বাৰাহে দেহত নিয়ন্ত্ৰণ আৰু সমন্বয় কাৰ্য চলি থাকে।
কিয়নো আমাৰ মস্তিষ্কলৈ এটা বাৰ্তা যোৱাৰ পিছত সেই মস্তিষ্কই আমাক আমাৰ পেশীসমূহক এটা কাৰ্য সম্পাদন কৰিবলৈ আদেশ দিয়ে। তোমালোকক এটা উদাহৰণৰ সহায়ত মই বুজাবলৈ চেষ্টা কৰিছোঁ। আমাৰ দেহত যদি এটা মহে কামুৰে আমাক, লগে লগে আমি কি কৰোঁ, এটা হাতৰ জৰিয়তে মহটো মাৰিবলৈ চেষ্টা কৰোঁ। মহে কামুৰিছে বুলি যিটো বাৰ্তা, সেই বাৰ্তাটো যেতিয়া মস্তিষ্ক পাইগৈ, তেতিয়া মস্তিষ্কই আমাৰ হাতৰ পেশীসমূহক সেই মহটো মাৰিবলৈ আৰু এটা বাৰ্তা দিয়ে। গতিকে পেশী আৰু মস্তিষ্ক স্নায়ুকোষৰ মাজত এটা সুশৃংখলা বৰ্ধিতভাৱে এটা সমন্বয় থাকে আৰু সেই সমন্বয়ৰ জৰিয়তে প্ৰাণী দেহত কাৰ্য পৰিচালনা হৈ থাকে। গতিকে কেনেকৈ আমাৰ দেহত স্নায়ুৰ সমূহৰ জৰিয়তে আমাৰ যি বাৰ্তা সেয়া প্ৰেৰণ হয় আৰু স্নায়ু কোষ কেনেকৈ গঠিত হয় সেয়া আমি পঢ়িলোঁ। এতিয়া আমি পঢ়িম প্ৰতীপ বা স্বতুল্য ক্ৰিয়া বুলি ক'লে কি বুজা। কোনোৱে বিশেষ স্নায়ৱিক উদ্দীপনাৰ প্ৰতি সচেতন নিয়ন্ত্ৰণ নোহোৱাকৈ শৰীৰে প্ৰদৰ্শন কৰা স্বয়ংক্ৰিয় অনৈচ্ছিক প্ৰতিক্ৰিয়া প্ৰতীপ ক্ৰিয়া বা ৰিফ্লেক্স একচন বুলি কোৱা হয়। উদাহৰণস্বৰূপে কাষৰ চিত্ৰত তোমালোকে দেখিছা যে যেতিয়া আমি এডাল মমৰ ওচৰলৈ হাতটো লৈ যাওঁ, লগে লগে আমি পুৰিব বুলি হাতটো আঁতৰাই আনো। গতিকে এইবিলাক হৈছে ৰিফ্লেক্স একচনৰ উদাহৰণ। প্ৰতীপ ক্ৰিয়াবিলাক দুটা প্ৰকাৰৰ হ'ব পাৰে। ইয়াৰ জন্মগতভাৱে লাভ কৰা প্ৰতিক্ৰিয়া হ'ব পাৰে বা জন্মৰ পিছৰ পৰা আমি বাহ্যিক পৰিৱেশৰ পৰা আহৰণ কৰা অন্য ধৰণৰ প্ৰতিক্ৰিয়া হ'ব পাৰে। যিবিলাক প্ৰতিক্ৰিয়া আমি জন্মগতভাৱে লাভ কৰোঁ, সেইবিলাক প্ৰতিক্ৰিয়া উত্তৰাধিকাৰী সূত্ৰে এটা জেনেৰেশ্যনৰ পৰা আন এটা জেনেৰেশ্যনলৈ পুনৰ যায় আৰু সেইবিলাক পুনৰ শিকোৱাৰ কোনো প্ৰয়োজন নহয়। জন্মগতভাৱে লাভ কৰা প্ৰতিক্ৰিয়াৰ উদাহৰণ হ'ল যেতিয়া মানুহে আঁঠুৰ জোৰাৰ তলত আঘাত পায়, তেতিয়া ভৰি নিম্নাংশ স্বয়ংক্ৰিয়ভাৱে ওপৰলৈ উঠি আহে। আৰু তাৰ উপৰিও এটা সৰু উদাহৰণ তোমালোকে নিজৰ লগতে চাব পাৰিবা, যেতিয়া বায়ু পৰিবাহী নলিকাত অপ্ৰয়োজনীয় পদাৰ্থ প্ৰৱেশ কৰে, কাহৰ জৰিয়তে শৰীৰে স্বতঃস্ফূৰ্তভাৱে সেয়া বাহিৰলৈ উলিয়াই দিয়ে। গতিকে এইবিলাক প্ৰতিক্ৰিয়া হৈছে আমি জন্মগতভাৱে লাভ কৰোঁ। শৰীৰক প্ৰতিক্ৰিয়া কিয় প্ৰয়োজন আৰু প্ৰতিক্ৰিয়াৰ সময়ত শৰীৰত ঘটা প্ৰক্ৰিয়াসমূহ আমি এই চিত্ৰৰ জৰিয়তে অধ্যয়ন কৰিব পাৰোঁ। এতিয়া তোমালোকক এটা সৰু উদাহৰণ মই আগতেই যোনটো দিছোঁ যে যেতিয়া এটা গৰম বস্তুৰ ওচৰলৈ আমি হাতখন আগবঢ়াই দিওঁ, তেতিয়া কি হয় যে তাপ দুগ্ৰাহকৰ জৰিয়তে আমাৰ ৰিচেপ্টৰে সেই গৰম বস্তুটোৰ যি বাৰ্তা সেয়া গ্ৰহণ কৰে আৰু লগে লগে সংজ্ঞাবাহী নিউৰণ, যিবিলাকক কোৱা হয় ইফেক্টিভ নিউৰণ, আৰু তাহাঁতে সংজ্ঞাবাহী নিউৰণে সেই বাৰ্তাটো আমাৰ দেহৰ ইটোৰ স্নায়ুকোষৰ পৰা সিটো স্নায়ুকোষলৈ কঢ়িয়াই লৈ লৈ যায়। তাৰপাছত কি হয়, কিছুমান বাৰ্তা এনেকুৱা হয় যিবিলাক আমি মগজুলৈ পঠিওৱাৰ প্ৰয়োজন নহয়, কাৰণ আমি অতি সোনকালে সেই যি আমাৰ বাৰ্তা আহে তাৰ উত্তৰ দিয়াটো অতি প্ৰয়োজনীয় হৈ পৰে। যিহেতু এইটো এটা অতি দৰকাৰী বাৰ্তা, গতিকে সেই বাৰ্তাটো আমি মগজু পোৱাৰ আগতেই স্নায়ুৰজ্জুৰ দ্বাৰাই তাৰ উত্তৰ পঠিওৱাৰ প্ৰয়োজন হয়। গতিকে তেনে ঘটনাত আমাৰ মগজুলৈ ডাইৰেক্ট সেই বাৰ্তাটো নগৈ পেলাই স্নায়ুৰজ্জুলৈ যায় আৰু স্নায়ুৰজ্জুৱে নিজেই এটা ডিচিশ্যন লৈ পেলাই সেই বাৰ্তাটো আজ্ঞাবাহী নিউৰণৰ জৰিয়তে, ইয়াতে তোমালোকে দেখিছা যে এটা যেতিয়া আমি কোনো এটা ৰিচেপ্টৰৰ জৰিয়তে বাৰ্তা ৰিচিভ কৰিলোঁ, সেই বাৰ্তাটো আমাৰ সংজ্ঞাবাহী নিউৰণৰ জৰিয়তে গৈ গৈ স্নায়ুৰজ্জু পালেগৈ আৰু স্নায়ুৰজ্জুৰ পৰা সেই বাৰ্তাটো পুনৰ মগজুলৈ যোৱাৰ আগতেই সেই বাৰ্তাটো পুনৰ মটৰ নিউৰণ বা আজ্ঞাবাহী নিউৰণে আমাৰ এই হাতৰ মাংসপেশীলৈ কঢ়িয়াই নিলে, এতিয়া গৰম বস্তু হাতত লাগিছে, তুমি হাতখন আঁতৰাই দিয়া। গতিকে এই কথাটোৰ শৰীৰৰ জৰিয়তে তোমালোকে বুজি পাবা। গতিকে প্ৰতীপ ক্ৰিয়া বুলি মানে হৈছে যে এইবিলাক কোনো এটা বিশেষ স্নায়ৱিক উদ্দীপনাৰ প্ৰতি কোনো সচেতন নিয়ন্ত্ৰণ নোহোৱাকৈ শৰীৰে প্ৰদৰ্শন কৰা স্বয়ংক্ৰিয় অনৈচ্ছিক প্ৰক্ৰিয়া। শিক্ষাগতভাৱে আহৰণ কৰা প্ৰতিক্ৰিয়াসমূহ জন্মৰ পিছত বাহ্যিকভাৱে শিকা হয় তেতিয়ালৈকে যেতিয়া সি সম্পূৰ্ণলৈকে হৈ নুঠে। উদাহৰণস্বৰূপে কথা পতা, লিখা ইত্যাদি এইবিলাক আমি শিক্ষাৰ জৰিয়তে শিকোঁ, গতিকে এইবিলাক জন্মগত নহয়। এটা প্ৰতিক্ৰিয়া সংঘটিত হওঁতে স্নায়ৱিক বাৰ্তাটোৱে গ্ৰহণ কৰা পথটোক প্ৰতীপ ধনু বুলি কোৱা হয়। গতিকে তোমালোকৰ মনলৈ আহিব পাৰে যে প্ৰতীপ ধনু কি হয়, ৰিফ্লেক্স আৰ্ক কি হয়। গতিকে ৰিফ্লেক্স আৰ্ক মানে হৈছে যে প্ৰতিক্ৰিয়াটো সম্পূৰ্ণ হওঁতে এই প্ৰতিক্ৰিয়াটোৱে যিটো পথ লয়, এটা প্ৰতিক্ৰিয়া ইয়াতে তোমালোকে দেখা পাইছা যে বাৰ্তাটো গৈ স্নায়ুৰজ্জু পালেগৈ, আকৌ সেই স্নায়ুৰজ্জুৰ পৰা সেই বাৰ্তাটো উভতি আহিল। গতিকে এই সম্পূৰ্ণ পথটোক আমি প্ৰতীপ ধনু বা ৰিফ্লেক্স আৰ্ক বুলি ক'ব পাৰোঁ। গতিকে তোমালোকে এইটো চেপ্টাৰত প্ৰতীপ ধনুৰ অৱস্থান আৰু গুৰুত্ব সেই কথাও তোমালোকে পঢ়িব লাগিব। প্ৰতীপ ধনু হৈছে আমাৰ শৰীৰৰ এই যিবিলাক আমি চিন্তা কৰি পেলাই যিবিলাক আমাৰ দেহত সংঘটিত নহয়, অতি ক্ষিপ্ৰতাৰে যিবিলাক ঘটনাৰ প্ৰতিক্ৰিয়া আমি প্ৰকাশ কৰিব লাগে, গতিকে সেই প্ৰতিক্ৰিয়া প্ৰকাশ কৰাকেই প্ৰতীপ বা স্ব ক্ৰিয়া বা ৰিফ্লেক্স একচন বুলি কোৱা হয়। এতিয়া আহোঁ হিউমেন ব্ৰেইন মানুহৰ মস্তিষ্ক।
তোমালোকে আগতেই মই তোমালোকক কৈছোঁ যে স্নায়ুতন্ত্ৰৰ এটা মুখ্য ভাগ হৈছে মস্তিষ্ক বা ব্ৰেইন। মানুহৰ স্নায়ুতন্ত্ৰ দুটা ভাগত ভাগ কৰা হৈছে, এটা হৈছে কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ আৰু এইটো হৈছে প্ৰান্তীয় স্নায়ুতন্ত্ৰ। কেন্দ্ৰীয় স্নায়ুতন্ত্ৰক চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেমক দুটা ভাগত ভাগ কৰা হৈছে, মস্তিষ্ক ব্ৰেইন আৰু স্নায়ুৰজ্জা বা স্পাইনেল কৰ্ড। তোমালোকে এই চিত্ৰত দেখিছা ব্ৰেইন, আৰু ব্ৰেইনেই হৈছে স্নায়ুতন্ত্ৰৰ মুখ্য ভাগ। আমাৰ দেহত ৰিচেপ্টৰে যি বাৰ্তা গ্ৰহণ কৰে সেই বাৰ্তাসমূহ স্নায়ুতন্ত্ৰৰ সুশৃংখলা বদ্ধিটোৰে সমন্বয়ৰ জৰিয়তে বাৰ্তাবোৰ বিভিন্ন স্নায়ুকোষৰ মাধ্যমেৰে গৈ গৈ আমাৰ ব্ৰেইনত সঞ্চয় হয় বা ব্ৰেইনত একত্ৰিত হয়। গতিকে ব্ৰেইন হৈছে আমাৰ স্নায়ুতন্ত্ৰৰ মুখ্য কাৰ্যবাহী অংগ, আৰু তাৰপিছতে হৈছে স্পাইনেল কৰ্ড। এতিয়া মস্তিষ্ক আৰু স্নায়ুৰজ্জু লগ লাগি কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ গঠিত হৈছে, দেহৰ সকলো অংশৰ পৰা ই বাৰ্তা গ্ৰহণ কৰি একত্ৰিত কৰি ৰাখে। আৰু আমি জানো যে মস্তিষ্ক আৰু পেশীৰ সু সমন্বয়ৰ ফলতে আমাৰ দেহৰ নিয়ন্ত্ৰণ কাৰ্য সমন্বয় হৈ থাকে। কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ আৰু দেহৰ বিভিন্ন অংশৰ লগত সংযোগ স্থাপনৰ বাবে এক প্ৰকাৰৰ স্নায়ুতন্ত্ৰ গঠিত হৈছে, ইয়াকে প্ৰান্তীয় স্নায়ুতন্ত্ৰ বা পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেম বুলি কোৱা হয়। মস্তিষ্কৰ পৰা ওলোৱা কৰটীয় স্নায়ু আৰু স্নায়ুৰজ্জুৰ পৰা উৎপত্তি হোৱা অসংখ্য স্নায়ুসমূহক লৈ ই গঠিত হৈছে। কাষৰ ছবিত তোমালোকে দেখা পাইছা বিভিন্ন কৰটীয় স্নায়ু, ক্ৰেনিয়েল নাৰ্ভ বুলি যাক আমি কওঁ, সেইসমূহৰ দ্বাৰা পেৰিফেৰেল নাৰ্ভাছ ছিষ্টেমটো গঠন হয়। গতিকে আৰু আমাৰ এতিয়া আমি পঢ়িব লাগিব যে মস্তিষ্কৰ মূল কৰ্তব্য কি। মস্তিষ্কই আমাক চিন্তা কৰাত সহায় কৰে আৰু চিন্তাৰ ওপৰত ভিত্তি কৰি আমাৰ কাৰ্য সম্পাদন কৰে। মানুহৰ মস্তিষ্কৰ মুখ্য তিনিটা অংশ আছে, প্ৰ মস্তিষ্ক ফ'ৰ ব্ৰেইন, মধ্য মস্তিষ্ক মিড ব্ৰেইন, প্ৰস্থাত মস্তিষ্ক অৰ্থাৎ হাইণ্ড ব্ৰেইন। কাষৰ চিত্ৰত তোমালোকে দেখি পাইছা যে মস্তিষ্কৰ মুখ্য অংশকেইটা সুন্দৰকৈ ইয়াত দেখুওৱা হৈছে। প্ৰথমতে আমি পঢ়িম প্ৰ মস্তিষ্ক আৰু তাৰ দায়িত্ব। মস্তিষ্ক হ'ল মস্তিষ্কৰ মুখ্য চিন্তা ভাৱনাৰ অংগ। ইয়াৰ অংশই শৰীৰৰ বিভিন্ন সংগ্ৰাহী ইন্দ্ৰিয়ৰ পৰা অহা সংবেদী স্নায়ু প্ৰেৰণা গ্ৰহণ কৰে। ইয়াৰ পৰা বিভিন্ন স্থান যেনে শ্ৰৱণ, ঘ্ৰাণ, দৃষ্টি আদি এলেকা থাকে, আৰু বিভিন্ন সংবেদী ইন্দ্ৰিয়ৰ পৰা অহা স্নায়ু প্ৰেৰণা মস্তিষ্কত ইতিমধ্যে সঞ্চিত হৈ থকা বাৰ্তাসমূহ বিশ্লেষণ কৰাৰ বাবে মস্তিষ্কৰ নিৰ্দিষ্ট কিছুমান স্থান থাকে। এই সকলবিলাকৰ ওপৰত ভিত্তি কৰি বাৰ্তাসমূহৰ বিপৰীতে সিদ্ধান্ত গ্ৰহণ কৰিব পাৰি, আৰু তাৰ প্ৰেৰণা ঐচ্ছিক পেশীসমূহৰ দ্বাৰা আমাৰ দেহৰ নিৰ্দিষ্ট অংশ যেনে আমাৰ ভৰিৰ পেশীসমূহলৈকে আজ্ঞাবাহী বাৰ্তা প্ৰেৰণ কৰে। কিছুমান অনুভূতি যেনে দৰ্শন অথবা শ্ৰৱণ অনুভূতিতকৈ আন কিছুমান অনুভূতি যেনে আমি অধিক ভাত খোৱাবলৈ হোৱা অনুভূতি সম্পূৰ্ণ নিৰ্দিষ্ট। ইয়াৰ কাৰণে ভোক অনুভূতিৰ বাবে আমাৰ পূৰ্ব মস্তিষ্কত এটা সুকীয়া স্থান থাকে। তাৰপাছত আমি পঢ়িম যে মধ্য মস্তিষ্ক আৰু পশ্চাত মস্তিষ্কৰ প্ৰতিক্ৰিয়াৰ লগত কি সম্পৰ্ক আছে। আমি ইতিমধ্যে আলোচনা কৰিছোঁ প্ৰতিক্ৰিয়া কি, গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকে চৰ্তাবদ্ধ প্ৰতিক্ৰিয়াৰ বিষয়ে ইতিমধ্যে আমি পঢ়িলোঁ। গতিকে আমাৰ যি হৃদযন্ত্ৰৰ কথা নাভাবিলোঁ, আমাৰ হৃদযন্ত্ৰ স্পন্দন হৈ থাকে, এইবিলাক হৈছে প্ৰতিক্ৰিয়াৰ উদাহৰণ। এনেধৰণৰ কাৰ্য আমি ইচ্ছা কৰিলেও নিয়ন্ত্ৰণ কৰিব নোৱাৰোঁ। উশাহ ল'বলৈ বা আহাৰ পাচন কৰাটো আমাৰ নিজে ভাবি আমি কেতিয়াও নকৰোঁ, সেইবোৰ স্বতঃস্ফূৰ্তভাৱে আমাৰ শৰীৰত ঘটি থাকে। এনেধৰণৰ অনৈচ্ছিক কাৰ্য মধ্য মস্তিষ্ক আৰু পশ্চাত মস্তিষ্কই নিয়ন্ত্ৰণ কৰে। যিবিলাক কথা স্বতঃস্ফূৰ্তভাৱে আমাৰ দেহত চলি থাকে সেইবিলাক কাৰ্য অনৈচ্ছিক কাৰ্য বুলি কৈছে, সেইবিলাক কাৰ্য মধ্য মস্তিষ্ক আৰু পশ্চাত মস্তিষ্কই নিয়ন্ত্ৰণ কৰে। এতিয়া আহিছোঁ সেৰিব্ৰাম আৰু সেৰিব্ৰামৰ কি ভূমিকা। উদাহৰণ এটা তোমালোকে ল'ব পাৰা, এডাল বাঁহত খোজকঢ়াৰ কথা, চাইকেল চলোৱাৰ কথা বা পেঞ্চিল এডাল তুলি ধৰাৰ কথা, এইবিলাক কাৰ্য আমাৰ দেহৰ সেৰিব্ৰাম অংশই নিয়ন্ত্ৰণ কৰে। এইবিলাক ক্ষেত্ৰত ঐচ্ছিক কাৰ্যৰ যথাৰ্থ নিৰ্ভৰ কৰে শৰীৰৰ ভংগীমা আৰু সমতাৰ ওপৰত। গতিকে মস্তিষ্ক হৈছে আমাৰ চেণ্ট্ৰেল নাৰ্ভাছ ছিষ্টেম বা কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ মুখ্য অংশ। এতিয়া আহিলে যে আমাৰ দেহৰ মস্তিষ্কৰ এই কলাসমূহ কেনেকৈ সুৰক্ষিত হৈ থাকে। তোমালোকে কাষৰ চিত্ৰত দেখিছা যে কেৰুটি নামৰ এটা আউটাৰ লেয়াৰ যিটো আছে সি আমাৰ মস্তিষ্কক সুৰক্ষিত কৰি ৰাখে। মানুহৰ মস্তিষ্কটো এটা জটিল কোমল অংশ, গতিকে বিভিন্ন কাৰ্য কৰিবৰ কাৰণে শৰীৰৰ ভিতৰত ইয়াক সুৰক্ষিত কৰি ৰাখিব লাগিব, আৰু সেইকাৰণে শৰীৰৰ কৰটিৰ টান আৱৰণৰ ভিতৰত মস্তিষ্কটো সোমাই থাকে। গতিকে তোমালোকে দেখিলা যে মস্তিষ্কৰ বিভিন্ন অংশসমূহ যেনেকৈ মধ্য মস্তিষ্ক ইয়াতে আছে, প্ৰ মস্তিষ্ক ইয়াত আছে, সেৰিব্ৰাম আছে, স্নায়ুৰজ্জু আছে, এই সকলোবিলাক অংশ অতি গুৰুত্বপূৰ্ণ আমাৰ দেহৰ কাৰণে, আৰু এইবিলাক কৰটিৰ জৰিয়তে অতি সুন্দৰভাৱে দেহত সুৰক্ষিত হৈ থাকে। কৰটিৰ বাকচৰ ভিতৰত মস্তিষ্কটো লুপথুপীয়া ধূসৰ দ্ৰব্যৰে গঠিত, ই বাহ্যিক চাপ খুন্দা আদি ধৰি ৰখাত সহায় কৰে। আমাৰ পিঠিৰ সোমাজত থকা ওফন্দি উঠা অংশটোক ৰাজহাড় বুলি কোৱা হয়, আৰু সেই ৰাজহাড়ৰ জৰিয়তে স্নায়ুৰজ্জু সুৰক্ষিত হৈ থাকে।
ইয়াত তোমালোকে কাষৰ চিত্ৰত দেখা পাইছা যে স্পাইনেল কৰ্ড যি তোমালোকক ইয়াত দেখুওৱা হৈছে স্নায়ুৰজ্জু, সেই স্নায়ুৰজ্জু এই মস্তিষ্কৰ নিচিনাকৈ স্নায়ুৰজ্জু আমাৰ যি ৰাজহাড় আছে সেই ৰাজহাড়ৰ বিভিন্ন ইয়াতে তোমালোকক বিভিন্ন বোনসমূহ দেখুওৱা হৈছে, বোন, ডিস্ক আৰু লিগামেণ্ট এই আৰু তাৰ উপৰিও মাছল, এই সকলোৰে জৰিয়তে আমাৰ যি স্পাইনেল কৰ্ড এই স্পাইনেল কৰ্ড সুৰক্ষিত হৈ থাকে। গতিকে আমাৰ দেহত সেন্ট্রেল নার্ভাস সিস্টেমে হোক বা পেরিফেরাল নার্ভাস সিস্টেমে হোক সুশৃঙ্খলাবদ্ধভাবে পরিচালিত হয়ে থাকবলে দেহত কিছু কলা থাকে যাক আমি সুরক্ষিত কলা বলে কব পো। আজিলে আমি ইমানকে আলোচনা করল, পিছৰ ভিডিওত আমি পঢ়িম স্নায়ু কলাবরে কেন ক্রিয়া করে আর কোর্ডিনেশন ইন প্ল্যান অর্থাৎ উদ্ভিদে কেন সমন্বয় রক্ষা করে।